গরমত ঘামে জামে ঘরত সুমোৱাৰ পিছতে বাথৰুমলৈ নাযাব। সুস্থ হৈ থাকিবলৈ হলে কিছু সময় জিৰণিৰ পিছতহে স্নান কৰিব, অন্যথা আপোনাৰ হ'ব পাৰে ষ্ট্ৰোক। যদি আপুনি বাথৰুমত সুমোৱাৰ পিছতে মূৰত পানী ঢালে, তেন্তে আচম্বিত শীতলস্ৰোতৰ ফলত তেজ দ্ৰুতগতিত মূৰলৈ উঠি যায়, ফলত ৰক্তকেশিকা আৰু ধমনী একেলগে ছিঙি যাব পাৰে, ফলস্বৰূপে ষ্ট্ৰোক হয় আৰু আক্ৰান্ত ব্যক্তি বাথৰুমতে ঢালি পৰে। চিকিৎসা বিজ্ঞানৰ ভাষাত শৰীৰৰ তাপমাত্ৰাৰ সৈতে বাহিৰৰ উষ্ণতা মিলাবলৈ কিছু সময় লাগে। মানৱ দেহৰ তাপমাত্ৰা তলৰ পৰা ওপৰলৈ বাঢ়ি গৈ থাকে আৰু মগজুৰ উষ্ণতা সৰ্বাধিক হয়। গতিকে গা ধোৱাৰ সময়ত মূৰত প্ৰথমেই পানী ঢালিলে ৰক্ত সঞ্চালনৰ গতি বহুগুণে বাঢ়ি যায়। অতিমাত্ৰাৰ ৰক্তচাপৰ ফলত মস্তিষ্কৰ ধমনী ছিঙাৰ ফলতেই বহুসংখ্যক লোক দৈনিক ষ্ট্ৰোকৰ সমস্যাত আক্ৰান্ত হয়। চিকিৎসা বিজ্ঞানৰ মতে গা ধোৱাৰ সময়ত প্ৰথমে ভৰিৰ তলুৱা তিয়াই ল'ব লাগে, তাৰপিছতে কান্ধত পানী ঢালিব লাগে। এই পদ্ধতি অৱলম্বন কৰিলে উচ্চ ৰক্তচাপ, কলেষ্টৰেল আৰু মাইগ্ৰেইনৰ সমস্যাৰ পৰাও মুক্তি পোৱাটো সম্ভৱ। নিউজ ডেস্ক ৰিপোৰ্ট, বাৰ্তা।